हेलो गाइस मैं बर्णालिये स्वागत जानाइछो आपोनालोकक बरुआ सिस्टर इनफर अन्य एटा भिडिओ लै आजि मैं आपोनालोकलै लै आहिछो कासकलर दुटा धुनिया आरु सुस्वादु रेसिपी आपोनालोके जदि कासकलर सब्जी बा आंजा खाय भाल पाय तेतिया होले एबार मैं जेनेदरे बनाइछो एनेदरे बनाय खाबसुन आखा करू आपोनालोके भाल पाबो मोर आज रेसिपी तो जो आपनालोकर भाल लागे तेतिया होले मोर चेनेल तो लाइक शेयर आरु सब्सक्राइब करिबोले ना पाहरिबो बोलक तेंते आज भिडियो तो बा आज रेसिपी तो आरम्भ करू आज कासकलर सुस्वादु रेसिपी दुटार भितरत मैं प्रथमते बनाबोले लैछो कासकलर आंजा आरु तार पिसत बनाम मैं कासकलर बाकलिर बर कासकलर आंजाखन बनाबर कारणे मैं केटामान लैछो कासकल दुटा आलू दुटा पियाज एटा टमेटो एटा नहरु आरु अकमान आदा लैछो शुकान मसलाखिनित लैछो मैं हालथि गुड़ी केटामान जलकिया सब्जी मसाला जीरा पाउडार धनिया पाउडार निमक सरिहर तेल गरम मसला आरु काश्मीरी मिर्च पाउडार एतिया कासकल आरु आलुखिनि मैं एनेदरे काटि लै অকমান সময়ৰ কাৰণে হিজাই লম আৰু আনফালে কেৰাহী এখনত তেল গৰম কৰি যিখিনি মই কেঁচা মছলা লৈছিলোঁ পিয়াজ টমেটো আদা নহৰু এই মছলাখিনি মই অকমান সময় ভাজি লম আৰু ভাজি লৈ পেলাই এইখিনি মই গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লম এয়া তেল গৰম হৈ গৈছে এতিয়া প্ৰথমতে মই ইয়াতে দি দিম আদা নহৰু পিয়াজ আৰু জলকীয়া एतिया दिलैछु अकमान निमक पियाज किने अकमान भजा होय गयसे एतिया मय याद दि दिलु होरु होरुके काटिलुवा एटा टमेटो टमेटो आरो पियाज किने अकमान समय भाजि लै मय गेसर फ्लेम टु अफ करिलम आरो एखिनि ठंडा होले मय ग्राइंडरत ग्राइंड करिलम ভাজি লওয়া মশলাখিনি মোৰ ঠাণ্ডা হৈ গৈছে এতিয়া গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ললো ইপিনে হিজিবলৈ দিয়া কাচকলখিনিও মোৰ অকণমান হিজি গৈছে এতিয়া এইখিনি মই নমাই লম এতিয়া কাচকলখিনিৰ পৰা মই বাকলিখিনি এৰুৱাই লম এয়া কাসকলৰ পৰা মই বাকলিখিনি এৰুৱাই ললো আৰু এতিয়াৰ কাৰণে বাকলিখিনি মই সাইডত ৰাখি দিম আৰু পিছত বৰ বনাম এতিয়া বাকলিৰ পৰা এৰুৱাই লোৱা কলখিনি মই এটা বাউলত লৈ তাত দি দিম অকণমান হালধি গুড়ি পৰিমাণমতে নিমখ আৰু দুই চা চামচ বেচন এইখিনি দি পেলাই মই কলখিনিৰ লগত ভালদৰে মিলাই লম এতিয়া গেছত এখন কেৰাহী বহুৱাই অকণমান তেল গৰম হ'বলৈ দি ললো তেলখিনি গৰম হৈ গৈছে এতিয়া মই প্ৰথমতে কলখিনি ভাজি লম কলখিনি ভজা হৈ গৈছে এতিয়া মই এইখিনি নমাই লম কলখিনি মই ডিপ ফ্রাই কৰা নাই এতিয়া কলখিনি নমাই লৈ সেই একেখিনি তেলতে মই আলুখিনিও ভাজি লম
কলখিনি আৰু আলুখিনি মোৰ ভজা হৈ গৈছে আৰু সেই আলু আৰু কল ভাজি ৰৈ যোৱা তেলখিনিতে মই এতিয়া কলৰ আঞ্জাখন বনাম। তাৰ বাবে প্ৰথমতে মই দি দিছোঁ এখিলা তেজপাত, কেইটামান ইলাচি, ডালচেনি টুকুৰা অকণমান, আৰু তাৰ পিছত দি ললোঁ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লোৱা মছলাখিনি। মছলাখিনি অকণমান ভাজি লৈ এতিয়া মই তাত দি দিম শুকান যিখিনি আমি মছলাৰ পাউডাৰ বা গুড়ি লৈছিলোঁ সেইখিনি, লগতে হালধি গুড়িখিনিও দি লৈছোঁ। মছলাখিনি মোৰ ভজা হৈ গৈছে, এতিয়া গ্ৰাইণ্ডাৰ লাগি থকা সেই মছলাখিনি মই পানীৰে সৈতে দি ললোঁ আৰু এতিয়া আঞ্জাখন মই মোৰ পচন্দমতে পানী দি ল'ম। আপোনালোকেও আপোনালোকৰ পচন্দমতে আঞ্জাখনত পানী দি ল'ব, কিয়নো কোনোবাই পনীয়া খাই ভাল পায় আৰু কোনোবাই হয়তো ডাঠ খাই ভাল পায়। এতিয়া মই দিবলৈ লৈছোঁ হাফ চাহ চামুচ কাশ্মীৰী মিৰ্চ পাউডাৰৰ গুড়ি, আৰু মিৰ্চ পাউডাৰখিনি দিয়াৰ পিছত অকণমান সময় লৰাই ল'ম। মোৰ আঞ্জাখনে ধুনীয়াকৈ উতলি মাৰিছে, এতিয়া ভাজি লোৱা আলু আৰু কলখিনি দি পেলাই এইখিনি মই অকণমান ডাঠ হ'বলৈ দি ল'ম। মোৰ আঞ্জাখন অকণমান ডাঠ হৈ উঠাত এতিয়া মই ইয়াত দিবলৈ লৈছোঁ অকণমান গৰম মছলা। গৰম মছলাখিনি দিয়াৰ পিছত এবাৰ ভালদৰে উতলি মাৰিবলৈ দিম আৰু গেছৰ ফ্লেমটো অফ কৰি মই আঞ্জাখন নমাই ল'ম। এয়া ৰেডি হৈ গ'ল মোৰ সুস্বাদু কাঁচকলৰ আঞ্জাখন। এতিয়া মই কাঁচকলৰ বাকলিৰ বৰটো বনাম। বৰ বনাবৰ কাৰণে অকণমান আগত ছাইডত ৰাখি থোৱা কাঁচকলৰ বাকলিখিনি ল'লোঁ, লগত লৈছোঁ তিনিটা পিঁয়াজ, গৰম মছলা পাউডাৰ, জিৰা পাউডাৰ, আদা নহৰু, দুটা জলকীয়া, নিমখ, হালধি গুড়ি, সৰিয়হৰ তেল, ময়দা, বেচন আৰু ৰিফাইন অইল। এতিয়া বৰ বনাবৰ কাৰণে মই বাকলিখিনি এনেদৰে থেতালি লৈছোঁ। আপোনালোকে গ্ৰাইণ্ডাৰত গ্ৰাইণ্ডো কৰিব পাৰে, কিন্তু গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰিলে বেছিকৈ মিহি হৈ যাব, সেইকাৰণে মই এনেদৰে থেতালিহে লৈছোঁ। বাকলিখিনি মোৰ থেতালি লোৱা হৈ গৈছে আৰু পিঁয়াজখিনিও মই এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু আদা নহৰুখিনিও মই থেতালি লৈছোঁ। এতিয়া প্ৰথমতে এই বাকলিখিনিত মই দি লৈছোঁ 4 চা চামুচ বেচন, 3 চা চামুচ ময়দা, অকণমান হালধি গুড়ি, পৰিমাণমতে নিমখ, গৰম মছলা পাউডাৰ, জিৰা পাউডাৰ, আদা নহৰু, জলকীয়া আৰু পিঁয়াজ, এই আটাইখিনি দি পেলাই এতিয়া বৰ বনাবৰ কাৰণে মিশ্ৰণটো মই হাতেৰে মোহাৰি ৰেডি কৰি ল'ম। মিশ্ৰণটো মোৰ ৰেডি হৈ গৈছে, এতিয়া সৰু সৰু আকাৰ কৰি মই বৰখিনি ভাজি ল'ম। আপোনালোকে যিটো আকাৰত ভাজিব বিচাৰে সেনেকৈয়ে ভাজিব পাৰিব। এতিয়া গেছত কেৰাহী এখন বহুৱাই গৰম কৰি লৈ তাত অকণমান দি ল'লোঁ মই সৰিয়হৰ তেল আৰু অকণমান তাত মই দি ল'ম ৰিফাইন তেল। মই দুবিধ তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ৰিফাইন বা সৰিয়হৰ তেল যিকোনো এবিধো ব্যৱহাৰ কৰিব পাৰিব। তেলখিনি মই গৰম হৈ গৈছে, এতিয়া বৰখিনি দি পেলাই মই তাত ডিপ ফ্ৰাই কৰি ল'ম। আপোনালোকে যদি অকণমান কমকৈ ভাজিব বিচাৰে তেতিয়াহ'লে তেনেকৈও ভাজি ল'ব পাৰিব।
বৰখিনি মোৰ ৰেডি হৈ গৈছে বা ভজা হৈ গৈছে এতিয়া এখিনি মই থাল এখনত নমাই লৈছোঁ এয়া রেডি হৈ গল মোৰ কাচকলৰ বাকলিৰ বৰ আশা কৰিছোঁ আমাৰ আজিৰ ভিডিঅ' দুটা চাই বা ৰেচিপি দুটা চাই আপোনালোকে ভাল পালে যদি ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি ছাবস্ক্রাইবৰ কাষতে থকা বেলটো মাৰি অলটো মাৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰে সৈতে।